অসমবাসী ৰাইজলৈ নমস্কাৰ। আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। আপোনাৰ আগষ্টৰ 15 তাৰিখে হাঁহখিনিৰ দুমাহ হৈ গ'ল আৰু আজি আপোনালোকক দেখুৱাম। আচলতে আমি হাঁহৰ যোনটো বাউণ্ডেৰী আছিলে নেট মাৰি থৈছিলোঁ, সেই নেটখিনি খুলি অলপমান সিহঁতক জেগাটো বেছিকৈ কৰি দিছোঁ। তাৰ কেইবাটাও কাৰণ আছে। এটাটো হ'ল এই সন্মুখৰ যোনটো পৰা ঠাই দেখিছে একেবাৰে যে একদম মাটি ওলাই আছে, এইখিনি আচলতে বিৰাট হাবি আছিলে আগতে। আমি ইয়াতে মানে জোক আৰু এই ইমান বননি আছিলে সেইকাৰণে সোমাবলৈ ভয় কৰিছিলোঁ, কিন্তু যেতিয়াৰ পৰা আমি হাঁহ পুহিছোঁ আপোনাৰ এইখিনি হাঁহে মানে পোক পৰুৱা জোক খাই ঘাঁহ খাই চব মাটি উলিয়াই দিলে। আৰু এতিয়া আইডিয়াটো হ'ল আমাৰ বাৰীখন যথেষ্ট ডাঙৰ, চ' সেইকাৰণে হাজিৰা লগাই বন চিকুণাবলৈ মানুহ লগাব লাগে। চ' সেইকাৰণে ভাবিছোঁ হাঁহখিনি বাউণ্ডেৰীটো অকণমান ডাঙৰ কৰি বাৰীত মেলি দিয়া যাওক আৰু সিহঁতক মানে কামত লগোৱা যাওক, যে ঘাঁহ খাই পোক পৰুৱা খাই জোক খাই আপোনাৰ মানে সিহঁতি বাৰীখন যাতে চফাকৈ ৰাখিব পাৰে। আৰু দ্বিতীয়তে আগতে সিহঁতি অকল এই টুকুৰা জেগাতে এই পুখুৰীটোৰ মাজৰে এইখিনিতে নেটখন দিয়া আছিল আগতে, চ' তাত থাকোঁতে মানে সিহঁতি অকল গঁৰালটোৰ কাষতে থকা পানীখিনিত সাঁতুৰি কৰি থাকে আৰু আপোনাৰ মাছখিনিয়ে সিহঁতৰ উৎপাতত পলাই গুচি গ'ল ৰাইট হেণ্ড ছাইডলৈ, আৰু এজেগাতে থকাৰ কাৰণে পানীখিনি ঘোলা হৈ গৈছে, মানে অক্সিজেনৰ বেলেঞ্চটো অলপমান খেলিমেলি হৈ গৈছে গোটেই পানীখিনিত। চ' সেইকাৰণে ডিচাইড কৰিলোঁ যে ইহঁতক নেটখন মাজৰ পৰা একেবাৰে আঁতৰাই বাউণ্ডেৰীটো অলপমান ডাঙৰ কৰি দিয়া যাওক, যাতে গোটেই ফিচাৰীটোতে সিহঁতি সাঁতুৰি কৰি থাকিব পাৰে, যাতে আপোনাৰ পানীৰ অক্সিজেনৰ লেভেলটো যোনটো হয় সেইটো অলপমান ভাল হৈ থাকক আৰু হাবিৰ বনখিনিও খাই অলপমান চফা তফা কৰক, যাতে মানে বিনা পইচাই বাৰীখন চফা হোৱাটো বিচাৰোঁ। এতিয়া আমি আৰম্ভ কৰিছিলোঁ আপোনাৰ এই এজলা আৰু ডাকউইডৰ কাৰণে এটা গাঁতি একেবাৰে সোঁহাতৰ আগৰ চুকটোৰ, তাৰপাছত দেখিলোঁ যে এতিয়া মানে এজলা আৰু আপোনাৰ পুনি যোনটো হয় ফিচাৰীত দি দিয়াৰ লগে লগে হাঁহ আৰু মাছ দুইটা মিলি আপুনি যদি 10-15 কেজি পুনি দিয়ে, ইনফেক্ট 20 কেজিমান দিলেও মই, কাৰণ আপোনাৰ এই 40-45 কেজি যোনটো চিমেণ্টৰ বস্তা হয় সেইটোৱে প্ৰায় আধা বস্তামান দি চাইছিলোঁ আপোনাৰ যেনে তেনে 10 মিনিটমান যায়হে। চ' সেইকাৰণে ভবা হ'ল আপোনাৰ গাঁতকেইটা আৰু এক্সট্ৰাকৈ খন্দা যাওক, খান্দি পানী ভৰাই ইয়াতে এই ডাকুইড আৰু আপোনাৰ এই পুনিখিনি বেলেগ বেলেগ কৰি দিলোঁ আৰু সিহঁতক এই নেট যোনখন আছিলে মাজতে দি থোৱা সেইখন তাৰ পৰা খুলি আনি ইয়াত দি পেলাই ধুনীয়াকৈ বাউণ্ডেৰীটো বান্ধি দিছোঁ। মেবি আৰু 10-15 দিনমান লাগিব, তাৰপাছত সিহঁতক এতিয়া মানে ফিচাৰীত আকৌ দিব পৰা যাব। দ্বিতীয়তে লক্ষ্য কৰিবলগীয়া হ'ল যে পুখুৰীৰ পানীখিনি আগতে অলপমান চফা আছিল, এতিয়া একেবাৰে ঘোলা হৈ গৈছে। পুনি যদি এক্সেছ এমাউণ্টত অলপমান ছাপ্লাই দিব পৰা যায় ফিচাৰীত, তেতিয়া আপোনাৰ ধৰি লওক পানীটো অলপমান ক্লেৰিটি আহিব বুলি আশা কৰিছোঁ। মেইন মটো হ'ল এতিয়া সন্মুখত যে দেখিছে এই সেউজীয়া হৈ থকা এইখন বাৰীখন, এই বাৰীখন চফা কৰাব লাগে হাঁহবোৰ লগাই। এই সন্মুখত দেখিছেই সিহঁতি মানে নতুনকৈ খোলা পায় ইয়ালৈ অহা আৰম্ভ কৰিছে, আৰু বিশ্বাস কৰক এই বাৰীখনত এবাৰ সোমোৱাৰ পাছত এনেই আপুনি হাঁহখিনিয়ে পেক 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 কৰি থাকিব, গোটেই হুলস্থুল লগাই থাকিব, কিন্তু দ্য মোমেণ্ট এই বাৰীৰ ভিতৰত সোমাবলৈ পায়, কাৰণ এইখিনিতো হাবি হৈ আছেতো, মানে ইমান পোক পৰুৱাৰ খোৱা বস্তু পাইছে সিহঁতৰ মুখেৰে, মানে এই মানুহে মুখত ভাত এগাল লৈ থাকিলে যেনেকৈ কথা নোলায় ভালকৈ নুফুটে, এই তেনেকুৱা শব্দ ওলায় সিহঁতৰ মুখেদি, উইচ ইজ লাইক ভেৰি ফানি, আৰু মানে একদম মজা লাগে শুনিবৰ কাৰণে। যাই হওক, এতিয়া মোৰ যোনটো আইডিয়াটো হ'ল যে বিনা পইচাত বাৰী চফা কৰা কামটো সেইটো এটা ছাকচেছফুল হয় নে নহয় সেইটো ধৰি লওক আপোনাৰ আগষ্টৰ লাষ্টৰ ফালে বা ছেপ্টেম্বৰৰ ফাৰ্ষ্ট উইক মানুহে গম পাম, কাৰণ যথেষ্ট এইপিনে বহুত খালী জেগা আছে আৰু ইহঁতে এইখিনি চফা কৰিব পাৰিব নোৱাৰিব এইটো পিছে পৰেহে মানে দেখালে আকৌ এটা নতুনকৈ ভিডিঅ' বনাই আপোনালোকক দেখুৱাম। আৰু আপোনালোকেও কমেণ্ট ছেকশ্যনত জনাব পাৰে যদি আপোনালোকৰ ঘৰত সৰহকৈ হাঁহ আছে, সেই হাঁহখিনিক আপোনালোকে এনেকুৱা কিবা ট্ৰায়েল মাৰি চাইছে নেকি, কিবা ৰিজাল্ট কেনেকুৱা হয়, কাৰণ ইহঁতক এইটো ছাইডে আনিবৰ কাৰণে যেতিয়া এই নেটখন গুচোৱা হোৱা নাছিল মই বহুত ট্ৰাই কৰিলোঁ, মানে একদম সন্মুখৰ পৰা ধান লাইন লাইনকৈ পেলাই আনি আপোনাৰ বাওঁহাতে যোনটো ৰাস্তা আছে একদম বাওঁহাতে এইটো ছাইডে স্ক্ৰীণখনৰ মানে আনি সিহঁতক দি
মানে লোভ লগাই পেলাই নেকি জানি আহেবা, কিন্তু মানে কেতিয়াও মানে সিহঁতি এই যোনটো কোঠা সিহঁতৰ সৰুৰ পৰাই ঘূৰি ফুৰা জেগা সেইটো কোঠাতে সিহঁতি থাকিলে, কেতিয়াও নাহিলে। যাই হওক, আৰু নিশ্চয় কি ৰিজাল্ট পালোঁ সেইটোৰ ওপৰত ভালকৈ এটা ভিডিঅ' বনাই বাৰী চফা কৰিছেনে নাই হাঁহে সেইটো আপোনালোকক জনাম। আৰু পুনিখিনিও যদি ডাঙৰ হয় আপোনাৰ ছেপ্টেম্বৰৰ 10 তাৰিখ মানৰ পৰা মেবি সিহঁতক ভালকৈ ফিচাৰীত দিব পৰা যাব, সেইটোও আপোনালোকক ভিডিঅ'টো বনাম। পানীৰ কোৱালিটিটো কেনেকুৱা হৈছে সেইটো বনাই আপোনালোকক দেখুৱাম। আৰু এতিয়ালৈকে যি 2 হাঁহ বেচিছোঁ আৰু যদি বিক্ৰী কৰিব পৰা যায়, আপোনালোকৰ সৰুসুৰাকৈ হাঁহৰ কিবা প্ৰয়োজন আছে আপোনালোকে নিশ্চয় জনাব। আৰু এতিয়া মানে ধৰি লওক প্ৰথমতে আমি এনেই মনতে ভাবি থৈছোঁ আপোনাৰ 200 হাঁহ বেচি দিম আৰু অলপমান হাঁহ ৰাখি থ'ম অহা বছৰকে। আপুনি ধৰি লওক হিচাপ কৰা মতে ডিচেম্বৰ মানৰ পৰা কণী পাৰিব লাগে ইহঁতি, তো কণী পাৰি যাতে নেক্সট বেটছটো আকৌ মানে হাঁহ যাতে কিনিবলৈ হাঁহৰ পোৱালি কিনিবলগীয়া নহয়, ঘৰতে ইনকিউবেটৰ কিনি মানে আমি পোৱালি উলিয়াই পেলাই ঘৰতে কৰাৰ প্লেনিংটো কৰিছোঁ। আৰু এইটো কৰা হ'ল সিহঁতৰ নতুন ফেভৰেট জেগা, ইয়াৰ কাৰণ কাঁহী বাতি ধুই থকা হয় আৰু পানী পৰি থাকে, আৰু জানেই আপোনালোকে হাঁহে পানী খেলি ভাল পায়, চ' এনি টাইম কেইটামান হাঁহ এতিয়া মানে এইখিনিত গোট খাই থাকেই। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ। কিবা জনাব থাকিলে কমেণ্ট ছেকশ্যনত জনাব। আকৌ এবাৰ ধন্যবাদ দি আজিলৈ সামৰিছোঁ। জয় অসম।